অপেক্ষার অন্ত। 25 ডিসেম্বরত শুভ উদ্বোধন। বগীবিলৰ নিৰ্মাণৰ কাম প্ৰায় সম্পূৰ্ণ। উত্তৰ পাৰ আৰু দক্ষিণ পাৰ সংযোগ কৰা দলংখনৰ শুভ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বাজপেয়ীৰ জন্মদিনৰ দিনাই মুকলি কৰিব বগীবিল দলং। উল্লেখ্য যে 2002 চনত সেই সময়ৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে দলং নিৰ্মাণৰ শুভাৰম্ভ কৰিছিল। 1997 চনৰ 22 জানুৱাৰীত চিচিবৰ গাঁৱৰ কোলাজানত তদানীন্তন প্ৰধানমন্ত্ৰী এইচ ডি দেৱেগৌড়াই আধাৰশিলা স্থাপন কৰিছিল। দলংখনৰ মুঠ দৈৰ্ঘ্য 4.94 কিলোমিটাৰ। নিৰ্মাণ আৰম্ভ হৈছিল 21 এপ্ৰিল 2002 চনৰ পৰা। দুখলপীয়া দলংখন 3 লেনযুক্ত পথ, 2 লেনযুক্ত ৰেলপথ। ৭৭৭ কোটিৰ বাজেটেৰে আৰম্ভ হৈছিল দলংখনৰ নিৰ্মাণ কাৰ্য। নিৰ্মাণ সম্পূৰ্ণ হোৱা বগীবিলৰ ওপৰেৰে ইতিমধ্যে পৰীক্ষামূলকভাৱে চলোৱা হ'ল ট্ৰেইন। দলংখনৰ মুকলিৰ খবৰক লৈ উৎফুল্লিত উত্তৰ পাৰ দক্ষিণ পাৰৰ জনতা। বগীবিল দলঙক যি শুভ মুক্তি কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে নৰেন্দ্ৰ মোদী চৰকাৰে, আমি তাক আমি সঁচাকৈ আজি আমি আনন্দিত হৈছোঁ। আৰু ইয়াৰ যোগেদি আপোনাৰ উত্তৰ পাৰ আৰু দক্ষিণ পাৰৰ যি যোগাযোগ ব্যৱস্থা, তাক যে মানে এক যুগান্তকাৰী পদক্ষেপ গ্ৰহণ কৰিব এই বগীবিল দলঙে, তাক নিশ্চিতভাৱে আমি এই কথাটো অনুভৱ কৰিব পাৰিছোঁ। অৱশ্যে দলংখন মুকলি সন্দৰ্ভত নিশ্চিত নহয় এনএফ ৰেলৱে। বগীবিল মুকলিৰ লগে লগে দুয়োটা পাৰৰ ৰেল আৰু পথ যোগাযোগ ব্যৱস্থা অধিক সুচল কৰি তুলিব। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।